তোমাৰ মা দেউতাক মানি গৈছো। তেওঁলোক সঁচা অৰ্থত মোৰ শহুৰ শাহুৰ নে মোৰ শত্ৰু মই এতিয়াও ধৰিব পৰা নাই। মা দেউতাক বেয়াকৈ নকব, এই ক্ষেত্ৰত কোনো জগৰীয়া নহয়। তেনেহলে কাক জগৰীয়া কৰিম? তোমাৰ লগত যি হৈ আছে এই সকলোবোৰ আঁৰত তেওঁৰে চতুৰালি। মই জানো আজিকালি আংকল আণ্টিও গুণগুণক বেছি গুৰুত্ব দিয়া হৈছে, কিন্তু তেওঁলোকে এইটো গম পোৱা নাই যে তেওঁলোকে গাখীৰ খুৱাই খাপ পুহি আছে। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।